আমার সাইকেল অফিস বিলাকত যিবিলাক মাটিৰ দালাল, মানে শব্দটো প্লেইনলি মই কৈছো, সিহঁতি মোৰ নিজৰ কামো মই সিহঁতক দিলেহে কৰাইছো। আৰু তাকো মই মন্ত্ৰী হৈ থাকোঁতে মই নিজৰ কাম সিহঁতক দি কৰাইছো। পাব্লিকলে নহয়গৈ কামটো, কাৰোবাক ধৰিব লাগে। তো এতিয়া যেতিয়া মিছন বসুন্ধৰা চলিব, তাতে দালাল য'ত দালাল যায় মই কিন্তু এৰেষ্ট কৰাই দিম। গতিকে চাৰ্কুল অফিচাৰ এজনৰ আটাইতকৈ আজিৰ দিনত অসমত ডাঙৰ চেলেঞ্জ কি, যে নিজৰ অফিচটোত এজন মানুহে কেনেকৈ নিজে গৈ কামটো কৰাই আনিব পাৰে। কোনো অসমৰ চাৰ্কুল অফিচত তুমি বহা, তুমি উঠিলে তোমাক কোৱা যেন লাগিব ছাৰ, মানে আমাৰ, মই দুমাহ আগতে জইন কৰিছোঁ ছাৰ। বৰ্তমান আমাৰ ডেচবৰ্ডত একো পেণ্ডিং নাই ছাৰ। যিমানখিনি আহে আমি ৰেগুলাৰ কৰোঁ। ডেইলি আমাৰ 50ৰ পৰা 70টা মিউটেশ্যন হয় ছাৰ। চোৱা, কথাটো হ'ল এনেকুৱা যে মানুহ নিজে গৈ কৰে, গাঁৱৰ দুখীয়া মানুহজনে নিজে গৈ কৰিব পাৰে ছাৰ। আমি আমাৰতো নৰ্থ গুৱাহাটী চাৰ্কুলত কোনো নোৱাৰে নোৱাৰে ছাৰ, আমি কালেক্ট কৰি আনো ছাৰ। নাই নাই, পাৰে জানো, মইতো দিছপুৰ চাৰ্কেলত কোনোবা নিজে গৈ মানুহে কৰিব পাৰে, কাৰোবাৰ বুকুত হাত দি ক'ব পাৰিব কালিৰ পৰা মই দুদিন অফিচটোত বহিম, নিজে গৈ কোনোবাই পাৰিব। ক'ত গ'ল দিছপুৰৰ চাৰ্কেল অফিচ? পুৰণা ডাক, নতুন ডাক, নিজে পাৰে কোনোবাই গৈ কৰিব? প্ৰায় নাহে কিয় আমাৰ অফিচত। আটাইতকৈ ডাঙৰ কথাটো হ'ল তোমালোক চাৰ্কেল অফিচাৰ কালি পৰহি DC হ'বা। যদি পাব্লিক তোমালোকৰ ওচৰত নাহে, দালাল তোমালোকৰ ওচৰত আহে, তেতিয়া আমি এখন দালালৰ সাম্ৰাজ্যক প্ৰিজাইড কৰি থকা টাইপ হোৱা নাই জানো? মই আজি তোমালোকক মাতি কিয় আনিছোঁ, দিছ ইজ মোষ্ট পেইনফুল এক্সপিৰিয়েঞ্চ অফ মাইন এজ এ মিনিষ্টাৰ। 2001ৰ পৰা মই মন্ত্ৰী থাকিলোঁ, চব জেগাতে ৰিফৰ্ম হ'ল, কিন্তু আমাৰ চাৰ্কেল অফিচবিলাকত দালালবিলাকৰ যিটো প্ৰাদুৰ্ভাৱ বুলি কয় সেইটো বাঢ়ি গৈ আছে। এতিয়া সাধাৰণ মানুহে ভাবি ল'লে যে এইটো যোৱা নিয়মটোৱে দালালৰ থ্ৰুদি যোৱা। এটা মানুহৰ মনত থিংকিং হৈ গ'ল যে আমি গ'লেতো নহ'ব, দালালৰ থ্ৰুদি যাব লাগিব। সাধাৰণ মানুহজন গ'লে টেবুলৰ পৰা কোনেও মূৰ তুলি নাচায়, কামটো কৰি নিদিয়ে। কৰোঁতে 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 দালালজন গ'ল, দালালজনে অফিচত এক্সেছ পাই গ'ল, মাটিৰ ড্ৰবেক্সবিলাক সি বুজি পাই গ'ল, কাৰ মাটিত কি প্ৰব্লেম আছে। এই যে এতিয়া ৰেভিনিউ দিয়া নাই, গভৰ্ণমেণ্ট মাটি হৈ আছে, এতিয়া আমাক কৈছে। এতিয়া সেইটোতো এটা দুৰ্ভাগ্যৰ কথা যে কিবা কাৰণত টেক্স দিব পৰা নাছিলে, তাৰ মাটিটো গভৰ্ণমেণ্টত আইনত লৈ লৈ, দিজ আৰ ব্ৰিটিছ আইন, নট দ্য ল অফ ডেম'ক্ৰেটিক ইণ্ডিয়া। আমি এমেণ্ডমেণ্ট কৰা নাই, পৰি আছে। দালালজনে বুজি পাই গ'ল, দালালজনে গম পাই গ'ল যে এই মাটিটো গভৰ্ণমেণ্ট হৈ গ'ল। দুদিন পিছত আৰু এজন মানুহক লগাই দিলে গভৰ্ণমেণ্ট মাটি বুলি, DC-ৰ পৰা ৰিপৰ্ট আহিলে, আমি মাটিটো কাৰোবাক এলোট কৰি দিলোঁ। আজি মোৰ নিজৰ, মই সৰু কাম এটাতো নৰ্থ গুৱাহাটী চাৰ্কেলত যোৱাৰ মোৰ হিম্মত নাই। মই আজিলৈকে MLA থাকি যিমান কাম কৰিছোঁ কাৰোবাক লগুৱাই কৰিছোঁ। তুমি চাৰ্কেল অফিচাৰ, তেওঁ চাৰ্কেল অফিচাৰ বুলি কথা নহয়, ইট হেজ বিকাম এ ট্ৰেডিশ্যন। আৰু এই মিছন বসুন্ধৰা আণ্ডাৰত CM ভিজিলেন্স উইল ৱৰ্ক পেৰেলেল। দালাল দেখিলে মই থপিয়াই লৈ আহিম, আৰু ভাৰ্চুৱেলি মই থপিয়াই লৈ আহিম। গতিকে অফিচত গৈ মিছন বসুন্ধৰা ষ্টাৰ্ট হোৱাৰ দিনাখন দালালখিনিক মাতি আনি গামোচা দি যে তহঁতি এইকেইদিন নাহিবি, আৰু তোমালোকে গোটেইকেইজন দালাল জানা। আৰু দালালবিলাকৰ নামত কালি কি হৈছে মই কৈছোঁ, আমাৰ জালুকবাৰীত NRLৰ মাটি এটা কিবা কিনিবৰ কাৰণে দিছে, চব সাধাৰণ মানুহৰ পৰা লিখাই লিখাই ল'ৰাবিলাকে লিখাই লৈছে মাটিটো, পিছত গভৰ্ণমেণ্টৰ পাব, পালৰ পৰা পাব, একুইজিশ্যন কষ্ট বহুত টকা কৃষকে পাব অকণমান টকা। এই গোটেই মাটিৰ চিষ্টেমটোত দালালটো এণ্ট্ৰি কৰাই দি প্ৰথম আইনবিলাক টান, কামবিলাক ধুনীয়াকৈ নহয়, এখন গোটেই দালালৰ বজাৰ। কোনো এজন DC, কোনো এজন ADC, কোনো এজন চাৰ্কেল অফিচাৰে আজিলৈকে এইটো চিন্তা কৰা নাই যে মোৰ তাত দালালে কিয় কামটো লৈ আহে, পাব্লিকজন, শিক্ষকজন কিয় নাহে, ডাক্তৰজন কিয় নাহে।
তোমালোকৰ অফিচত আহাৰ পৰা কোনোবা ডাক্তৰ ডাক্তৰ দেখিছা ভাল মানুহ আহিছে স্যার ক'ত আহিছে গোটেই তাতে কনভাৰ্চনৰ কাৰণেতো মই নকওঁ মানুহৰ নাম ক'লে বেয়া হয় আৰু মোৰ ওচৰত ইয়াত আহিছে পলাশবাৰী ইজ দ্য লাৰ্জেষ্ট এণ্ড ছেকেণ্ড অল্ডেষ্ট চাৰ্কেল ইন দ্য ষ্টেট ফৰ লাষ্ট ফাইভ ছিক্স ইয়াৰ্ছ চাৰ্কেল অফিচাৰ হেভ বিন হেৰেচিং নট অনলি দ্য কমন পিপল বাট অলছো বিজনেছ কমিউনিটি এণ্ড ইণ্ডাষ্ট্ৰিয়েলিষ্ট টু ফৰ চেল পাৰ্মিশ্যন ৰিক্লাছিফিকেশ্যন ডিমাৰ্কেশ্যন এটচেট্ৰা ফৰ ইচ ওৱান কেছ ওৱান প্ৰিভিয়াছ লেডি চাৰ্কেল অফিচাৰ ইউজ টু ডিমাণ্ড লেক্স অফ ৰুপিজ পাৰ বিঘা দ্য প্ৰেজেণ্ট ওৱান ইজ অলছো টেকিং দ্য চেম ৱে নহয় ছাৰ এইবিলাক আহিছে নিউট্ৰেল মানুহৰ পৰা মোৰনো তোমাক মই চিনি পাওঁ নে জানি পাওঁ মইতো ইম্পেক্ট ষ্টাডি কৰি আছোঁ ন অফিচবিলাকত প্ৰত্যেকজন অফিচতে মই অলপ ক'লে তুমি মোক ইয়াত প্ৰেচাৰ কৰিলে মই দালাল কেইজনৰ নামো কৈ দিম অমুক অমুকে কৰে মইতো প্ৰত্যেকটো অফিচৰ ওপৰত ইম্পেক্ট ষ্টাডি কৰাই আছোঁ যে সেই মানুহজনৰ ওপৰত সাধাৰণ মানুহৰ ধাৰণা কি ডিচিজনৰ ওপৰত মানুহজনৰ ধাৰণা কি মই মিটিঙতে অহা ডিচি কনফাৰেঞ্চত ক'ম তোমাৰ ওপৰত পাব্লিকৰ ধাৰণা কি তেওঁৰ ওপৰত পাব্লিকৰ ধাৰণা কি তেওঁৰ ওপৰত পাব্লিকৰ ধাৰণা কি যদি মানুহ ৰুড হয় কথা নাপাতে তেতিয়াও মানুহে বেয়া পায় এই ৰিপৰ্টত সেইটো আহি যাব তুমি ঠিক আছে তোমাক মই একো এডুকেশ্যন দিয়া নাই বাট দিছ ইজ দ্য ইম্প্ৰেশ্যন অফ দ্য পিপল হাউ উই কেন চেঞ্জ দ্য ইম্প্ৰেশ্যন তুমি লোৱা বুলি কোনো প্ৰমাণ নাই আজি তুমি যদি কোৱা মই লোৱা নাই তেওঁ ক'ব লোৱা নাই মই লোৱা নাই তেওঁ লোৱা নাই কিন্তু পাব্লিকেতো নামানে পাব্লিকেতো নিউজৰ ওপৰত নিউজ দিয়ে থাকে যে আমি পইচা দিছোঁ তাৰমানে আমাৰ নামত কোনোবাই লয় সেইটো হ'ব পাৰে আমাৰ নামত কিয় কোনোবাই লয় কাৰণ আমি অফিচত দালালক আহিব দিওঁ আহিলে ক'ব লাগে তোমাৰ কাৰ কাম নেকি এইটোতো পেপ্তাখনত তোমাৰ দেউতাৰো নাই তোমাৰ মাৰো নাম নাই তোমাৰো নাম নাই তুমি কিয় ইয়াত আহিছা যোৱা সেইখিনি আমি কিমান মানুহক খেদি দিছোঁ চ' মই বহা মই অল চাৰ্কেল অফিচাৰক মই বহি থাকোঁ মই অল চাৰ্কেল অফিচাৰক একদম ইন ন' আনচাৰ্টেন টাৰ্মছ কৈছোঁ যে মই চিফ মিনিষ্টাৰ থকালৈকে মাটিৰ কাম দালালৰ হাতেদি হ'ব নোৱাৰিম দিছ ইজ দ্য ফাইনেল একদম এই মিছন বসুন্ধৰা বসুন্ধৰা চাইড কিয় কৰিবলগীয়া হৈছে কাৰণ কোনো মানুহে মই নিজে আজিলৈকে কৰিব পৰা নাই ক'লে দাদা নাযাব এইটো দহ পাঁচ দিন লাগে অমুকক দি দিয়ক সি কৰি আনিম দি দিব এই ইম্প্ৰেশ্যনটো আমাৰ ওপৰত কিয় হ'ল উই আৰ দ্য চিভিল ছাৰ্ভিচ অফিচাৰ টুমৰ উইল বি দ্য ডিচি মই এই জেনেৰেশ্যনটো কোৱা নাই ৰাইট ফ্ৰম আজি বিশ বছৰ পঁচিছ বছৰৰ পৰা আমাৰ এই ধাৰণাটো কিয় হ'ল যে দ্বিতীয় অফিচত গ'লে দালাল লগত লাইচেঞ্চ নাপায় মাটিৰ কাগজ দালাল নহ'লে মাটিৰ কাগজ কাৰেকশ্যন নহয় এইটো নহ'লে আমাৰ ষ্টেট ক'তো কেতিয়াও আগবাঢ়িব নোৱাৰে আৰু যদি চিভিল ছাৰ্ভিচ অফিচাৰ হেডছ এ চাৰ্কেল ইট ইজ এ বিগ অনাৰ টু বি এ চিভিল ছাৰ্ভিচ অফিচাৰ কিমান পঢ়া শুনা কৰি কষ্ট কৰি পাব লাগে তো আমি যদি আমাৰ ৰেপুটেশ্যনটো পাঁচশ টকা এক হাজাৰ টকাত লৈ যাওঁ ইয়াতকৈতো জাতিটোৰ কাৰণে দুৰ্ভাগ্যৰ কথা একো হ'ব নোৱাৰে।